আন এক অমানবীয় কাণ্ড, এবাৰ উৰে নিশা গৰ্ভৱতী মহিলাক থানাত বহুৱাই ৰাখিলে। হাতীগাঁও আৰক্ষীয়ে পুহমহীয়া ঠাণ্ডা আৰু পেটৰ বিষতে থানাতে গৰ্ভৱতী মহিলা ঢলি পৰাৰ পিছতো মৌনতা অৱলম্বন মহানগৰ আৰক্ষীৰ। বালিজানৰ দুৰ্ঘটনাৰ পিছতে পোহৰলৈ ৰাজ্যত চলি থকা কয়লা চিণ্ডিকেট। দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত অবৈধভাৱে লিডুৰ পৰা সৰবৰাহ কৰিছিল কেঁচা কয়লা। ট্ৰাকখনৰ সঠিক তথ্য উদঘাটনৰ দাবী দল সংগঠনৰ। ডেগাত উপস্থিত ক্ৰেশ ইনভেষ্টিগেশ্যন টীম। দিল্লী আৰু পুনেৰ পৰা অহা টীমে বালিজানৰ দুৰ্ঘটনাস্থলীত চলালে অনুসন্ধান। চাৰিদিন ধৰি ডেৰগাঁৱৰ দুৰ্ঘটনাৰ অনুসন্ধান চলাব তদন্তকাৰী দলটোৱে। কাইলৈৰ পৰা ৰাজ্যত দুদিনৰ বাবে স্তব্ধ হৈ পৰিব পৰিবহণ ব্যৱস্থা। কেন্দ্ৰৰ নতুন পৰিবহণ আইন প্ৰত্যাহাৰৰ দাবীত 48 ঘণ্টীয়া কৰ্মবিৰতি। মটৰ শ্ৰমিক সংস্থাৰ দিবানৈশ বাছৰ লগতে বন্ধ থাকিব অ'লা উবৰকে ধৰি সকলো পৰিবহণ। দুদিনতে সামৰণি ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজৰ পাঁচদিনীয়া টেষ্ট। দ্বিতীয়খন মেচত 7 উইকেটত জয়ী হৈ ভাৰতে ড্ৰ কৰিলে টেষ্ট শৃংখলা। প্ৰথমখন টেষ্টত জয়ী হৈ শৃংখলাত আগবাঢ়ি আছিল দক্ষিণ আফ্ৰিকা।